আপুনি যে শিকাইছে যে মাতবিলাক অলপ ডাঙৰকৈ ক'ব তেতিয়া সেইটো আপোনাৰ শিকাই থকা ভিডিঅ'টো আমি দেখুৱাব লাগিব নে ইউনিভাৰ্চিটিত দেই তাৰমানে এইটো ভুল হলেও শুদ্ধ হলেও আপোনালোকে একো হেৰি নকৰিব তাৰমানে এইটো যে উঠাইছো এখেতে অহা বুধবাৰলে ধেমাজিটো তেনেকে আমাক শিকাবলৈ কৈছে নহয় এখেতে প্ৰথম শিকাওঁতে ভুল হবই হয় নহয় তাৰ পাছতহে শুদ্ধ হবগে এখেতে যেনিবা মই এই চাপকেইটা মাৰিম এটা যোজনা দিম দেই মই যোজনাটো দিওঁ যে অকমান কি নাচে যেনে গাটো হাত হেৰি কৰিব দিব লাগিব তেতিয়া ঢুলীয়াটো গাটো তেতিয়াহে উঠে নহ'লে নুঠে আমাৰ তালৈ গা উঠি আছে হয় নহয় বিপখন্ত আহিলে নদীত পানী বাঢ়িলে উজাইবোৰ মাৰি লে দেখিয়ে এ নানা ঘুরে কলে ও পালে গি নচাম কোনটোৰ ঘেন খেতি ঘেন দাওঁ খেতি খেতি ঘেন দাওঁ খেতি ঘেন ঢিন দাওঁ ঢিন ঢিন দাওঁ এইটো ঘেন খেতি ঘেন দাওঁ খেতি ঘেন দাওঁ খেতি ঘেনে ধুন দাওঁ ধুৰ ধুৰ দাওঁ বুলি কওঁতে ঘুৰ্ফুৰে খেতি ঘেনে ধুন দাওঁ ধুৰ ধুৰ দাওঁ কিন্তু আপোনালোকে এইটো নকৰিব কান্দৰ ওপৰৰ পৰা মূৰৰ ওপৰলৈ হাতটো যাব নিদিব এইটো হ'ল মহিং এইটো হ'ল বৰদৈ চিলাই বা চিলনী যেতিয়া পোৱালিটো দেখে নহয় কাম গুলিপাত নামি আহে আৰু যেতিয়া মোৰ সূতাডাল ছিগি যায় একেবাৰে ওপৰলৈ উৰি নাযায় জানে এইটো আকৌ এইটো এইটো তাকুৰি ঘোৰাটো ঘূৰিছিলে নাই হে এইটো এইটো তাকুৰি ঘোৰাটো
চেপাকা থাকে এইটো কিন্তু বন শিকি যাব লাগিব কিন্তু ভৰি গুৰহা থাকিব নহয় দেই হেতু ভুল নকৰিব যদি আমি আজি এহেতৰ আগত ফাৰ্ষ্ট ডিভিজন পাওঁ অকণমান ছাপি আহিব ফাৰ্ষ্ট ডিভিজন পালে পইচা বেছি যিকেইটাই দিয়ে তেখেতে কিন্তু মৰ্টন খাম হ'ব না এতিয়া যোজনাটো কি বুলি যাম একে বৰ গাত লগা আকৌ অন্তৰ ভেজি যোৱা নিচিনা এই বোকাতে ঘূৰিলে বোকাৰে গৰৈ মই অ পথাৰৰ ঘূৰি লেব মনৰে কথাটি মনতে ঘূৰি লৈ অ কবলৈ নেপালো নমস্কাৰ ককাইদেউ সকলোৱে এইফালে চাওক আপোনাক সকলোকে বহুত ধন্যবাদ জনাইছোঁ আৰু ককাইদেউ আপুনি যে শিকাইছে ইমান ভাল লাগে ঢোলটো নবজোৱাকৈ আপুনি ঢোলৰ চেওখিনি মুখত গাই থাকোঁতে ইমান ভাল লাগে আৰু ঢোলটো যেতিয়া বাজে তেতিয়া এনেকুৱা লাগে ঢোল আৰু আপুনি মেড ফৰ ইচ আদাৰ বুলি কয় মানে ইজনে সিজনৰ কাৰণে জন্ম হৈছিল ঢোলটো আপোনাৰ কাৰণে জন্ম হৈছিল আৰু আপুনিও ঢোলটোৰ কাৰণে জন্ম হৈছিল আৰু আপুনিও তাল ইমান ধুনীয়াকৈ পৰিৱেশন কৰিছে আমি আচলতে এটা কথা আপোনালোকে সকলোৱে ভগৱন্তৰ ওচৰত আজি প্ৰাৰ্থনা জনাব এতিয়া ঢোলটো আমাৰ বিহুটো আমাৰ পাঠ্যক্ৰম হ'ল নহয় জানো এতিয়া অহা বছৰ মানৰ পৰা আৰু মানে ল'ৰা ছোৱালীলৈ বহুত আপোনালোকৰ নাচি ভাল লাগিব এতিয়া মানে এটা ষ্টাইল হৈ যাব এতিয়া ষ্টাইল হ'ব তাৰমানে এতিয়া বিহু গাবলৈ জনা বিহু জনাটো মানে শিক্ষিত মানুহৰ চিন হ'ব অসমত দেই কাৰণ বিহুটো ছাবজেক্ট হৈ গ'ল নহয় দেই সেইকাৰণে এটা মানে এইটো মানে শিক্ষিতৰ চিন হ'ব মানে আপোনাৰ ছোৱালী বিহু নাচেনে যেনেকৈ আমাৰ আগতে কৈছিলে যে এম এ পঢ়িছে ইঞ্জিনিয়াৰিং পঢ়িছে এতিয়া বিহু নাচিব জনাটো শিক্ষিতৰ চিন হ'ব অসম চৰকাৰলৈ ভাৰত চৰকাৰলৈ বহুত ধন্যবাদ জনাইছোঁ আৰু এই গুৰুজনালৈ এটা ডাঙৰ হাত চাপৰি আপোনালোক সকলোৱে বজাওক এই গুৰুজনাৰ কাৰণে সহায়দেউ বৰ ভাল লাগিলে আপোনাৰ খুব ভাল লাগিলে ইমান ভাল লাগিলে আপোনাক বুজাব নোৱাৰোঁ কিন্তু এতিয়া যে ঢোলৰ যিটো আপুনি ক'লে নাচৰ প্ৰথম সেইখিনি আপুনি এনেই আপোনালোকে নাচিব নালাগে আপোনালোকে এনেকৈ নমস্কাৰ কৰিয়ে থাকক গুৰুজনাৰ কাৰণে আপুনি আকৌ বজাই দিয়কচোন ইমান ভাল লাগে আৰু আপোনাৰ বাওঁহাতখন আপোনাৰ আপুনি মানে বাওঁহাতেৰে বজাই দিওঁ আমি যিটো এনেই নৰ্মেল সোঁহাতেৰে বজাই হয় খুব ভাল লাগে আপুনি অলপ আইদেউসকলৰ মাজলৈ যাওকগৈ হয় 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 এইফালে খালি হয় দেখুৱাওক এবাৰ মই ভাবোঁ কিবা এটা নাচনীসকলৰ কাৰণে আপোনালোকে নাচিব নালাগে নাচনীসকলৰ কাৰণে আৰু অসমৰ সকলো বিহুবলীয়াসকললৈ আপোনাৰ ঢোলৰ কিবা এটা আপুনি আগবঢ়াওক প্ৰিয়নে তাৰমানে কি আপোনাৰ ঢোল শুনি থাকিলে সন্মুখত যিজনে শুনি আছে তেওঁহে বুজি পায় আপোনাৰ ঢোলৰ যাদু কি তাজমহল চাব গম পাবলৈ তাজমহলৰ ওচৰলৈ যাব লাগে নহ'লে এনেই মানুহে ছবিখন দেখি থাকে কিন্তু আপোনাৰ ঢোল যিজনে শুনিছে তেওঁহে গম পায় আপোনাৰ ঢোলৰ যাদু কি দেই কিবা এটা বজাওক আমাৰ সকলোৰে বাবে অসমৰ ৰাইজক কিবা এটা আপুনি ডেডিকেট কৰক আপোনাৰ ঢোলৰ ওপৰত দেই হয় নমস্কাৰ জনাওক ষ্টেজত ওলাই আহোঁতে হয় প্ৰথমতে ওলাবৰ কাৰণে আমি বাহিৰা চাপৰ এটা মাৰি লওঁ হয় হয় সেইটো এটা জাননি দিওঁ হয় এতিয়া সেই চাপৰটো আগুৱি মাৰি লওঁ হয় মাৰি লওক হয় নাচনী থাকিব নোৱাৰি তেনেকৈ ষ্টেজলৈ এতিয়া উঠি আহিছে আৰু
নমস্কার নমস্কার কৃষ্ণ রে আপোনালোক কৃষ্ণ রে বৰ ভাল লাগিছে হয় কৰক কল্যাণ কৰক শক্তি বেৰি পূৰ্ণ কৰক তাৰাহবৰ গ্ৰহ দুখ কাল দুখ দৈবত হোৱাখিনি খণ্ডন কৰি তাৰাহবৰ কণ্ঠত হৰ্ষৰে লাগ দি এই বিহু গীতত নাচিবলৈ সমস্ত গগনা পেপাৰ ঢোলত তালত সকলোখিনি নাচিব পৰাকৈ কণ্ঠত সৰস্বতী লাগ দি প্ৰভু ভগৱন্ত তুষ্ট হৈ মনৰ সদবান চাকিতে পূৰণ কৰিবলৈ জয় ৰাম সংগম মানে বিহুৰ সংগম কৰিব কাৰণে ঢোলেও জাদন দিছে তেৰা হ'ল নমস্কাৰ কৰিও নমস্কাৰ নমস্কাৰ এজন জীৱন্ত কিংবদন্তীলৈ আমি হাত জোৰ কৰি নমস্কাৰ জনালো আৰু আমি ভাবো আমি এতিয়া ইয়াত যিসকল ব্যক্তি আছে আমালোক আমি সকলোৱে আটাইতকৈ আমি মানে ভাগ্যৱান আপোনাৰ দৰে এজন গুৰুজনাৰ আশীৰ্বাদ পাইছো ঢোলৰ জ্ঞান পাইছো আৰু মই ভাবো আমাক ভগৱন্তই বহু দূৰলৈ আগুৱাই লৈ যাব জ্ঞানৰ পোহৰ দি আপোনাৰ দৰে গুৰুজনাৰ চৰণ স্পৰ্শ কৰি যে আমি সেৱা আগবঢ়ালে আপোনাৰ জহতে এখন কৰিবলৈ পাইছো যদি আপুনি মুম্বাইৰ পৰা নাহিলে আপোনাৰ দৰে এজন গুৰুজনা পাই শতকোটি বা কৃষ্ণ ঈশ্বৰে কৃপা কৰক প্ৰভু আপোনাক আপুনি জীয়াই থাকিলে আমি জীয়াই থাকিবলৈ আহিম আহিম সদায় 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 শিকালে এনেকে আপোনালোকে আমাৰ লগত কৈ দিয়ক মই চবতে একেবাৰে বৰিয়া জমকে উঠাই দিম চবতে পঠাম চিন্তাই কৰো নাই খালি মানে লাজ কৰিব নালাগে ভয় কৰিব নালাগে লাজ আৰু ভয় ঘিন যাই থাকিব এই হ'ল মন অচিন সেইকাৰণে সমস্ত গুৰুৰ লগত বিদ্যা ল'বলৈ হ'লে লাজ কৰিব নালাগিব ভয় কৰিব নালাগিব আৰু ঘিনো কৰিব নালাগিব বুঢ়া বুলি এতিয়া অথনি মানে অকমান নামখা গাঁৱতে অন্তৰ ফুকে ফুনা মাৰি ধৰিছে দাই লগা নগলো কৈ আমাৰ দাই লগা হেন দাইও পকিলে ককাইদেউ আমি আমি মানে এটা সংগঠন খুলিব লাগিব যাতে মানে কোনো এইবোৰ বুঢ়া চোৰা বুলি যাতে বিয়া নাম নাগাব নোৱাৰে বন্ধ কৰিব লাগিব দেখ পাই দিম বিয়া নাম আছে নাই আকৌ আছে যদি এতিয়া এতিয়া বিয়া নাম এটা গাই দিয়কচোন কাৰোবাৰ হৰিনাম গাব ৰাতি দহটালৈকে যিমান ভিডিঅ' কৰিবলৈ সিমানে গাম আৰু অলপ বাইদেউ চাহ পানীৰ ব্যৱস্থা হ'ব নেকি চাহ এটা খালে ভাল লাগিব সেইটো কথা পাহৰি গ'ল দেই চাহপাতৰ পৰা চাহ পানী অকণ